welcome to my channel, Mangan Alisha. After COVID, ami aji ulaisu ghorar pura Guwahati pura ahar pisa. So first, moi aji puribole jabo ulaisu Humayun Tomb. So once I'll reach there, mo apnalko video share korim. So till then, keep tuning. So, এগুলো লাভ নাই মানে ভেহিকলস এনেকে কিনিয়ে আছে ফ্লাইওভার বনিয়ে আছে ট্রাফিক হয়ে আছে ইয়াতে খবর লগা একো নাই আর জাস্ট এনজয় দ্য লাইফ করবা যাব হলে দুই তিন ঘন্টার আগে উলাই কিনে টাইম পাবগে আর ফাইনালি আমি আহি পাইছো এতিয়া হুমায়ুন টোম বাট আই এম নট শিওর খোলা আছে নে নাই So we are still searching কারণ কি ট্রাফিক ফসি ফসি আহোঁতে আহোঁতে বহুত লেট হৈ গ'ল সো তাকে আমি চাইছোঁ মানুহবোৰ দেখোন ওলাবলৈ আৰম্ভ কৰিছে আমি আহি পাইছোঁ এতিয়া সো চাওঁচোন কি হয় লেটছ চি নাই শুনো এইফালে আমি ভুল আহিছোঁ ভুল আহিছোঁ আমি নিউ হৰিজন্স স্কুল এইফালে ভুল আহিছোঁ ভাই হুমায়ুন টোম কে লিয়ে এন্ট্রি কিধৰ হে হুমায়ুন টোম বন্ধ হে ইয়াহ সে এন্ট্রি থা হ্যাঁ ইয়াহ সে এন্ট্রি হে লেকিন বন্ধ হে আচ্ছা বন্ধ হো গয়া কব সে কাট বন্ধ হে আবি বন্ধ হি হে वैसे টাইমিং কিয়া কিয়া হে ভাইয়া 6 বজে তক হে তো ইয়ে কোভিড কে ওজে সে বন্ধ হে জি হ্যাঁ अच्छा जी देखिए एक तारीख से खुल जाएगा ओके और ये क्या है ये संडे नर्सरी गार्डन है अच्छा जी ये हमेशा खुला रहता है कमा दिया ये संडे नर्सरी गार्डन गार्डन है ये पार्क है घूमने का ना जाओ पार्क पर भी ना जाओ बोला जाओ सो फाइनली आमी कोनो धरना इन्फॉर्मेशन नुलवा के आहिलो जेहेतु सो कोविडर कारणे হুমায়ুন টোম আৰু কিছুমান আপোনাৰ যেনে ভিজিটিং প্লেচেছ টুৰিজম প্লেচেছ আছে সেইবোৰ এতিয়া বৰ্তমান বন্ধ আৰু 1 তাৰিখৰ পৰা খুলিব বুলি কৈছে চ' জুন যাৰ আহিবলৈ মন চ' দিল্লী ভিজিট কৰিবলৈ আই ছাজেষ্ট 1 তাৰিখৰ পিছত আহক সো রাস্তাত আমার পিকনিক হয়েছে কমলা টেঙা যেহেতু আমার মানে কি আর চলি আসলে আমি রিকভার হয়ে আজি উলাইছো আর আমি বাহিরের ফুড এইবর আমি ইগনোর করেছো সো আমার মিস্টার শর্মা আর মূর আজি আবার পিকনিক আজি কমলা টেঙা সো আমি দুইটা তাকে এনজয় করো আর মোৰ কেমেৰাৰ পিছত আজি শৰ্মাই শ্বুট কৰিছে হুমায়ুন দেখুৱাব পাৰিলে বৰ ভাল লাগিলে হয় কিন্তু আনফৰ্চুনেটলি 1 তাৰিখৰ পিছতে আমি আহিম আৰু 1 তাৰিখৰ পিছত আহি মই আপোনালোকক গোটেই ভিডিঅ'বিলাক মই দেখুৱাম ত'
টাইমিংটো ভালেই আছিলে, 6টা বজালৈকে খোলা থাকে, ৰাতিপুৱা 9টা বজাৰ পৰা। চ' আই ৰিকুৱেষ্ট ভিজিটাৰ্ছ হু ৱান্টছ টু কাম দিল্লী এণ্ড চি দি টুৰিষ্ট প্লেচেছ এয়াৰ প্লিজ কাম আফটাৰ ফাৰ্ষ্ট, বিকজ তেতিয়াহে আপোনালোকে ভিজিট কৰিব পাৰিব। থেংক ইউ, আজিৰ কাৰণে এইখিনিয়ে আৰু বিশেষ বেলেগ একো নাই। অলপ দেৰি পিছত আমাৰ লাঞ্চে হয় নে ডিনাৰ হয় আমি কিবা এটা খাম আৰু তাৰপিছত আমি ঘৰলৈ যাম। বাই বাই। এয়া আমি চুৰিৱালা মাৰ্কেটত আহিছোঁ, এইখিনি আপোনাৰ চিপিৰ মাজতে পৰে। সেই মিষ্টাৰ শৰ্মা তেওঁ, আমি ইয়াতে চাহ খালোঁ, ইয়াতে বহুত ডাঙৰ হনুমান মন্দিৰ এটা আছে। চ' এইটো গোটেই চিপি এৰিয়া, এইটো মন্দিৰ, বৰ ডাঙৰ হনুমান মন্দিৰ এইটো ইয়াতে। আৰু খুব এটা ভাল টাইম আমি স্পেণ্ড কৰিব পাৰোঁ, জেগাই জেগাই আপুনি দেখিছে চাগে মেহেন্দি আৰু টেটুজ ড্ৰ কৰিবৰ কাৰণে তেওঁলোকে সৰু সৰু ষ্টল লগাইছে। বিশেষ কাপোৰ কানিৰ বজাৰ নহয়, বাট দিছ মাৰ্কেট ইজ স্পেচিয়েল ফৰ চুৰি বেংগলছ। চ' আপোনালোকে যদি বিচাৰে ইয়াতে ভিজিট কৰিব পাৰে। মই আপোনালোকক বেংগল শ্বপছবিলাক দেখুৱাই দিছোঁ। পিন্ধাটো বৰ বেছি নাই, কোনো নাই। হ্যাঁ এইখিনি যদি মই লওঁ এতিয়া 240 বুলি কৈছে তেওঁলোকে, চাওঁচোন কি কৰিব পাৰোঁ।